আপোনালোকক আজি মই গৈ আছো তিতাবৰ এখন পথাৰলৈ গৈ আছো তো আজি মোৰ লগত আছে কষ্টম আছে কষ্টম তো আজি ভাল লাগিছে আজি তিতাবলৈ আহি পিনে তিতাবলৈ গৈ আছো বৰ্তমান এখন পথাৰ আছে ফেমাছ পথাৰ গোটেই অসমতে বিখ্যাত আৰু ভাৰতৰ বিখ্যাত হেল্ল' ফ্ৰেণ্ডছ এতিয়া মই আজি বৰ্তমান আছোঁ তিতাবৰলৈ আহিছোঁ আজি মই আজি কাতি বিহু হয় চ' সকলোকে কাতি বিহুৰ বহুত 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 শুভেচ্ছা থাকিল চ' মই এতিয়া দেখিছে মোৰ পিছফালে দেখিছে এখন পথাৰ পথাৰ মানে এখন সৰু পথাৰ নহয় এখন ডাঙৰ বিশাল পথাৰ চ' মই আজি আপোনালোকক লৈ আহিছোঁ এখন বিশাল পথাৰলৈ সেই পথাৰখনৰ নাম হৈছে অসমৰ ভিতৰত বিখ্যাত তিতাবৰৰ হামদৈ পথাৰ চ' সকলোকে হামদৈ পথাৰলৈ স্বাগতম জনাইছোঁ চ' এভৰিওৱান ৱেলকাম টু মাই ইউটিউব চেনেল উই ট্ৰেভেলাৰ্ছ মই এতিয়া পথাৰলৈ সোমাই গৈ আছোঁ এই চক গৈ সোমাই গৈ আছোঁ অঁ ৱাও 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 এয়া দেখিছে মোক এতিয়া পথাৰলৈ মই সোমাই গৈ আছোঁ আপোনাক মই এতিয়া অলপ পথাৰখন দেখাই দিছোঁ আপোনাক মই মানে পথাৰখনৰ মানে যিটো মানে সৌন্দৰ্য আপোনালোকেও উপভোগ কৰক এই চক কি বঢ়িয়া ধান লাগি আছে মই বেছি দূৰ আগলৈ যাব নোৱাৰোঁ কাৰণ বোকা আছে যিমান পাৰোঁ আপোনাক দেখাব বিচাৰিছোঁ এই চক চ' দুপৰীয়া হৈছে এইটো ভয় লাগে অকণমান কিবি থাকিব পাৰে পথাৰত ক'ব নোৱাৰি চ' সেইকাৰণে মই আজি আপোনালোকক জাষ্ট অলপ দেখাইছোঁ যে পথাৰখনৰ ভিতৰলৈ অলপ সোমাই আহি পিনে মই দেখাইছোঁ যে ইমান ধুনীয়া পথাৰ চক এখন ইমান ডাঙৰ বিশাল পথাৰ এখন দেখিছে গাইজ আগলৈ যাব নোৱাৰোঁ বিকজ আগলৈ মানে বহুত মানে কি কওঁ মানে পানী আছে পানী থকাৰ কাৰণে মই যাব নোৱাৰোঁ চ' আপোনাৰ যিমান পাৰোঁ দেখাইছোঁ আপোনাক বাট ভিডিঅ'টো আপোনালোকে পূৰা চাব কিয়নো মই এতিয়া লোকেল মানুহজনক মই সুধিম এতিয়া মই তাৰ বিষয়ে চ' আপোনালোকে পাৰিলে পূৰা ভিডিঅ'টো পূৰা চাব আৰু পাৰিলে শ্বেয়াৰ কৰিব প্লিজ গাইজ আই এম ৰিকুৱেষ্ট চ' অলপ আৰু অকণ আগলৈ যাওঁ আপোনাৰ কাৰণে বলক আপোনাৰ ৰিস্ক লৈ লৈছোঁ মই আৰু আপোনাৰ কাৰণে চ' দেখিছে বোকা আছে বোকা আছে বোকা থাকিবৰ কাৰণে অলপ ভয় লাগে চ' এই আৰু যাব নোৱাৰি আগলৈ এয়া চক বোকা মানে সোমাই গৈছে ঠিক আছে চ' ইমান দেখালোঁ আপোনালোকক আজি পথাৰৰ ভিতৰলৈ আৰু যাব নোৱাৰি আৰু বহুত বোকা আছে চ' সেইকাৰণে ইয়াৰ পৰাই চাওক গোটেইখন মই আপোনাক এবাৰ 360 আপোনাৰ এবাৰ মই দেখাই দিছোঁ সেইটো আপোনাক মই পূৰা 360 দেখাইছোঁ আপোনাক চাওক পূৰা 360 দিছ ইজ দ্য 360 ভিউ অফ হামদৈ পথাৰ চ' আপোনালোকে কেতিয়াবা আহিব ইয়ালৈ আহিলে আপোনালোকে দেখিব ইয়াৰ বিশাল যিটো ৰূপ হামদৈ মই যিমান পৰা আপোনাক মই দেখাব বিচাৰিছোঁ ইয়াৰ যিটো বিশাল ৰূপ আৰু ইয়াৰ যিটো সৌন্দৰ্য ক'বলৈ গ'লে চ' যদি পাৰে কেতিয়াবা আহিব তেতিয়া এখন পথাৰ আছে তিতাবৰ আপুনি বেছি তিনিআলি সোমাই আহিব সোমাই আহি পিনে কাৰোবাক সুধিলে মই যে হামদৈ পথাৰখন ক'ত আছে আপোনালোকক পূৰা দেখাই দিব একজেক্ট লোকেশ্যন চ' ঠিক আছে গাইজ মই আজি বেছি আৰু দেখাব নোৱাৰোঁ গৰম লাগিছে বহুত গৰম লাগিছে আৰু বহুত আজি মানে সাংঘাতিক গৰম 33 degrees অ'কে গাইজ মই বেছি আগলৈ নাযাওঁ আৰু মানে এইবোৰ লাগিছেতো চক এইবোৰ লাগি গৈছে যে অলপ মানে খজুৱাইছে গান গা মানে হাত চাত খজুৱাই যায় মানে অলপ ঠিক আছে গাইজ মই আজি আপোনাক ইয়াই দেখালোঁ চ' এতিয়া আমি গৈ আছোঁ এজন লোকেল মানুহৰ ওচৰলৈ গৈ আছোঁ যিজনে অলপ হামদৈ পথাৰৰ বিষয়ে অকণমান ক'ব মানে ঠিক আছে গাইজ চ' ব'লক এতিয়া আমি লেটছ গো দাদা নমস্কাৰ নমস্কাৰ মই মানে তিতাবৰলৈ আহিছিলোঁ মানে এটা কামত আহিছিলোঁ মানে হামদৈ পথাৰখন চাবলৈ আহিছিলোঁ বৈশিষ্ট্য মানে তাৰ ভিতৰৰ চৰালৈ গ'লে পথাৰখনৰ যিটো মাটিৰ উৰ্বৰতা শক্তি সেই শক্তিটো বাকী পথাৰবিলাকৰ বাকী ডিষ্ট্ৰিক্টৰ পথাৰবিলাকৰ তুলনাত ইয়াৰ যথেষ্ট গুণে বেছি বেছি তাৰ দ্বিতীয়তে ইয়াৰ যিটো ধানৰ প্ৰডাকশ্যন সেই প্ৰডাকশ্যনটোৰ ওপৰতো বহুত খেতিয়ক শ্ৰেণীয়ে মানে তাৰ ওপৰত নিৰ্ভৰশীল হৈ আছে নিৰ্ভৰশীল হৈ মানে চলিব পাৰিছে আৰু ইয়াৰ ওপৰতে ভিত্তি কৰিও ওচৰতে তিতাবৰ খেতি কৃষি গৱেষণা কেন্দ্ৰ বুলিও এটা চৰকাৰে মানে প্ৰতিষ্ঠা কৰি থৈছে যাতে ৰাইজে সহজতে মানে বীজ আনি পেলাই সময়মতে খেতি কি ৰুব পাৰে সময়মতে কিবা অভিযোগ থাকিলে ঠাইতে গৈ পেলাই ল'বগৈ পাৰে এইটো কেনেকৈ কি কৰিলে কি লাভান্বিত হ'ব পাৰিম আমি সেইবিলাকৰ ওপৰত মানে সুবিধা সুবিধা আছে আৰু মাটি জৰি পেলাই উৰ্বৰতা কমিছে নাই সেইটো চাব পাৰি সেইটো আপুনি নি পেলাই তালৈ লৈ গ'ল তেওঁলোকে ইঞ্জিনিয়াৰ আছে বিজ্ঞানী আছে সেইবিলাকে চাই চিতি দিব যে এইটো মাটিত আপুনি ইমানটো পৰিমাণৰ সাৰ দিব ইমানটো পৰিমাণৰ সময়মতে ৰুব সময়মতে চাব সেইবিলাক পৰামৰ্শ দিয়ে পৰামৰ্শ দিয়ে আমাৰ মাটি ইয়াত আছেনে আপোনাৰ আছে আছে পথাৰখনৰ এনেই কিমান মাটি হ'ব মানে ধৰক আপুনি বিঘা হিচাপে গ'লেতো বহুতেই হ'ব আপোনাৰ 2000 বিঘামানত ধৰি যাব ওপৰলৈ তাৰ যাব 2000 বিঘা মাটি এখন পথাৰ বিশাল পথাৰ মানে কি কওঁ আপোনাক সেই পথাৰখন এখন মানে ইমানেই ডাঙৰ আপুনি গম পাইছে 2000 বিঘা চ' আপুনি আপুনি এটা গম পাইছে না 2000 বিঘা মাটি কিমান ডাঙৰ মাটি হ'ব মই দেখিছোঁ মানে এতিয়া এটা পাৰৰ পৰা ইটো পাৰলৈ চাবলৈ আপোনাৰ নেদেখে কিলোমিটাৰ ইয়াৰ আপোনাৰ ইয়াৰ যিটো মাটি উৰ্বৰতা ভাল নেকি ইয়াৰ উৰ্বৰতা যথেষ্ট গুণে ভাল
অতীজৰ পৰা আমাৰ দেউতাহঁতৰ ককাহঁতৰ দিনৰ পৰাই ইয়াৰ উৰ্বৰতা শক্তিটো পাই আহিছে, আজি পৰ্যন্ত এতিয়া এই সময়লৈকে পাই আহিছে। আৰু ইয়াৰ যিটো ৰাইজে খেতি কৰে এই পথাৰখনত ৰঞ্জিত ধানৰ কাৰণে ই অতিকে মানে বিখ্যাত বিখ্যাত। আৰু বেলেগ ধানো কৰে? বেলেগ ধান বুলিবলৈ ইয়াত নকৰে, আপুনি অকল মানে ইয়াত ৰঞ্জিত ধানেই পাব, ইয়াত আহু শালি কিবা কিবি এইবিলাক মানে ধান নাপায়। প্ৰত্যেককেইখন গাঁৱৰ ইয়াতে তিতাবৰত মানে এইটো এৰিয়াত যিমানখিনি গাঁও আছে হয় প্ৰত্যেকৰে ইয়াত মাটি আছে, মাটি আছে হয়। আৰু মই এবাৰ শুনিছিলোঁ, কথা শুনিছিলোঁ যে ইয়াত বোলে এয়াৰপৰ্ট এটা বহিবলৈ শুনিছিলোঁ, সেইটো কৈছিলে কিন্তু এই ৰাইজৰ মানে অভিযোগ আহিলে, অভিযোগ আহিলে, সেই অভিযোগ নামা হেৰি কৰি পেলাই মিটিঙো হ'ল, মিটিং হৈ পেলাই সম্ভৱ ওপৰ লেভেললৈ কাগজ পঠিয়ালে, গতিকে মানে এইটো হেৰিটো উঠি গ'ল, উঠি গ'ল। এইবাৰ আপোনাৰ কেনেকুৱা হৈছে মানে আমাৰ ধানৰ কেনেকুৱা খেতি? ধানৰ এতিয়া বৰ্তমানটো ঠিকেই আছে, বাকীবোৰৰ তুলনাত ইয়াৰ যিটো হৈছে যথেষ্ট গুণে ভাল ভাল হৈছে ন? আপুনি যদি বাকীবোৰ পথাৰৰ তুলনা কৰি চায় ইয়াৰ আপুনি হেৰিটো গুণাগুণটো বেছি পাব, বেছি পাব। এইবাৰ ধানৰ মানে প্ৰডাকশ্যনো ভাল হৈছে ন? প্ৰডাকশ্যনটো ভাল হৈছে, ভাল হৈছে, আগতকৈ বহুত ভাল হৈছে, ভাল হৈছে। সময়মতে খেতিয়ক শ্ৰেণীয়ে ৰুইছে, কিন্তু সময়মতে উপযোগী হিচাপে পাবলৈ তাৰ যিটো এমাউণ্ট হিচাপে সেইটো ৰাইজে ল'ব পৰা নাই। মই সেইটো কথা মই ইয়াৰ পৰা ক'ব বিচাৰিছোঁ, গভৰ্ণমেণ্টে ক'ব বিচাৰিছোঁ যে তেওঁলোকে বহুত কষ্ট কৰে, কিন্তু সেই কষ্টৰ যিটো ফলটো মানে যিটো মানে প্ৰাইচ পাব লাগে সেই প্ৰাইচটো নাপায়, বহুত কম প্ৰাইচত মানে ধান বিক্ৰী কৰিব লাগে। তাৰমানে আপুনি বহুত কষ্ট কৰে, দিনে ৰাতিয়ে খাটি মেলি মানে বছৰটোত মানে ধানখিনি মানে উৎপাদন কৰে, তাৰপিছত যিখিনি ধান বাঢ়ি যায় সেইখিনি ধান আপোনালোকে বিকি দিয়ে বজাৰত, বা বিকি দিয়াৰ পিছত বজাৰৰ মানে যিটো মূল্য সেইটো একেবাৰে কম, কিন্তু মানুহে এই বস্তুখিনি ধান কিনি পিনাই সেই ধানখিনিকে আকৌ বহুত দামত বিক্ৰী কৰি দিয়ে। চ' সেইকাৰণে মই এটা কথাহে চৰকাৰক কওঁ যে চৰকাৰে যদি তেওঁলোকক অলপ যিটো মানে প্ৰাইচ দিব লাগে, যিটো প্ৰাইচত আপুনি বিকিব লাগে সেই প্ৰাইচটোকে আপুনি মানে এটা মানে ফিক্স প্ৰাইচ কৰি দিব লাগে, যে ধানৰ বোলে কুইণ্টেল বোলে 2000 টকা 2500 টকা, তেতিয়াহে মানে ভাল হৈ বস্তুটো। নহ'লে কি হয়, কষ্ট কৰে তেওঁলোকে কিন্তু ফলটো বেলেগে পাই থাকে, বেলেগে পাই থাকে, থাৰ্ড পাৰ্টি আছে বেলেগে পাই থাকে। কৃষক হৈছে আমাৰ দেশৰ সম্পত্তি, চ' সেই তেওঁলোকক যদি আমি ৰক্ষা নকৰোঁ তেনেহ'লে তেওঁলোক নাথাকিলে আমাৰ আমাৰ দেশখন নচলে। আগে বিহু নহয় কাতি, আঁকি আঘোণৰ কাতি ধৰক 25 তাৰিখমানৰ পৰা কাটিব ন, আগতীয়া হৈ থাকেতো 25 তাৰিখমানৰ পৰা ৰাইজে কাঁচি লগায়, আৰু মানে আজৰি হয়গৈ আৰু খেতি ভাগৰটো মেজি জুই কোৱাতে সামৰি খেতি ভাগৰটো তাতে বহেগৈ। আপোনালোকেও যদি কেতিয়াবা আহে হামদৈ পথাৰৰ ওচৰলৈ আহি পিনে চাব পাৰিব, এইখিনি গোটেই গাঁওখন মানুহে হামদৈ পথাৰৰ ওপৰত মানে ভিত্তি কৰি জীয়াই আছে, জীয়াই আছে, জীয়াই আছে, বহুত কথাই মানুহ আছে। চ' সেইকাৰণে মই চবকে মই গভৰ্ণমেণ্টক মই ৰিকুৱেষ্ট কৰিছোঁ যাতে তেওঁলোকে যিটো মূল্য পাব লাগে সেই মূল্যত সেই প্ৰাইচত ধানখিনি বিক্ৰী হয় যেন। চ' দাদা ভাল লাগিলে, থেংক ইউ দাদা, বহুত ভাল লাগিলে আহি পিনে লগ পাই ভাল লাগিলে, আৰু আপোনাৰ বহুমূল্য আপুনি সময় দিলে আমাক সেইকাৰণে ভাল লাগিলে, আপুনি কাম কৰি আছে মই দেখিলোঁ। এয়া চ' গ্লাছ ভিউ দি দিছোঁ, এটা মানে এটা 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 মানে গান মাৰত পৰিছে, বৰ্তমান এতিয়া সেউজীয়া হৈ আছে, এতিয়া এতিয়া পথাৰৰ যিটো মানে ধান এতিয়া সেউজীয়া হৈ আছে, কিন্তু যেতিয়া পকিব তেতিয়া এটা গান এটা মাৰত পৰিছে মোৰ অসমীয়া গান, পকা ধানৰ মাজে মাজে সৰু সৰু আলি, ঐ সৰু সৰু আলি, মই এটা আলিতে আছোঁ মই এতিয়া, সেই গানটো মাৰত পৰিছে, পকা ধানৰ মাজে মাজে সৰু সৰু আলি, ঐ সৰু সৰু আলি। চ' সেইটো ফেভৰেট গান মোৰ মনত পৰিছে, সেইকাৰণে মই আজি গাই দিছোঁ আপোনালোকক। চ' বাট এতিয়া পকা ধান নহয়, এতিয়া কেঁচা ধান হৈ আছে, চ' কেঁচা ধানৰ মাজে মাজে মই গৈ আছোঁ, চ' আপোনালোকে দেখিছে। চ' বাকী একো নকওঁ, আপোনালোকে আহিব ইয়ালৈ, আহিলে আপোনালোকে অলপ দেখিব আপোনালোকে ইয়াৰ যিটো সৌন্দৰ্য, সাংঘাতিক সৌন্দৰ্য, ধুনীয়া সৌন্দৰ্য। থেংক ইউ এভৰিবডি, থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ', যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব প্লিজ, আৰু শ্বেয়াৰ কৰাৰ পিছত চাওক ছাবস্ক্ৰাইব যদি কৰিব তেতিয়া বেল আইকনটো টিপিবলৈ নাপাহৰিব। অ'কে, থেংক ইউ এভৰিবডি, হেভ এ নাইচ ডে, আকৌ লগ পাম, জয় হিন্দ, জয় অসম।